নমস্কাৰ ইমৰান টেকনলজি ইউটিউব চেনেল দৰ্শকসকললৈ স্বাগতম জনাইছোঁ। কাৰণ আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ আপোনালোকে কেনেকৈ ঘৰতে বহি ইনকাম কৰিব পাৰিব। কেৱল মাত্ৰ এপটো ডাউনলোড কৰি মোবাইল নম্বৰ লগইন কৰিয়ে আপুনি প্ৰথমতে 23 টকা লাভ কৰিব পাৰিব। তাৰ পিছত আপুনি যদি আপুনি ৰেফাৰ কৰে কাৰোবাক, তেতিয়াহ'লে আপুনি আনলিমিটেড ইনকাম কৰিব পাৰিব। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে TeenPatti। এই TeenPatti যদি আপুনি ৰেফাৰ কৰে তেতিয়াহ'লে আপুনি 23 টকাকৈ পাব, অৰ্থাৎ 23ৰ পৰা আনলিমিটেড পাব। আৰু মই যেতিয়া লগইন কৰিছিলোঁ তেতিয়া মই 23 টকা পাইছিলোঁ। আৰু মই আপোনালোকক ইয়াতে দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে 223 টকা। মই 223 টকা কিন্তু উইথড্ৰ কৰিব পাৰিম, কিন্তু এতিয়া নকৰোঁ। মই বহুতখিনি ইনকাম কৰিছোঁ এই TeenPattiৰ জৰিয়তে, আৰু আপোনালোকে ইনকাম কৰিব পাৰিব। মই এটা মাহতে 70,000 ইনকাম কৰিছিলোঁ। গতিকে আপুনি যদি বিচাৰে তেতিয়াহ'লে মোতকৈ বেছি ইনকাম কৰিব পাৰিব। আৰু যদি আপোনালোকে টকাবিলাক ইনভেষ্ট কৰে, তেতিয়াহ'লে আপোনালোকে যদি 500 টকা যদি ইনভেষ্ট কৰে, তেতিয়া আপুনি 100 টকা লাভ কৰিব পাৰিব, 100 টকা বোনাছ পাব। আৰু লগতে আপুনি গেম খেলি পইচা ইনকাম কৰিব পাৰিব। আপোনালোকে কেনেকৈ গেম খেলিব, মই আপোনালোকক এটা গেম দেখাই দি আছোঁ। ইয়াতে ড্ৰাগন বিএছ টাইগাৰ বুলি লিখা আছে। এই ড্ৰাগন বিএছ টাইগাৰত ক্লিক কৰিলোঁ। ইয়াতে মোৰ আপুনি প্ৰফাইলটো দেখিবলৈ পাইছে। ইয়াতে মোৰ 30 টকা 7 পইচা আছে। মই কিন্তু এইবিলাক যোৱা নাহিলোঁ, কিন্তু যদি আপুনি বিচাৰে তেতিয়াহ'লে আপুনি খেলিব পাৰিব। আপুনি ইয়াতে ডাইৰেক্ট যদি আপুনি ড্ৰাগনত সাপোর্ট করে তেতিয়াহ'লে ড্রাগনত মাৰিব। যদি ড্রাগনটো যদি উঠি যায় আপুনি পইচা পাব। আৰু ইফালে আছে তোমাৰ টাইগাৰ, ড্রাগন বিএছ টাইগাৰ। এই দুইটা অপশ্যনত যিকোনো এটা বাছি ল'ব লাগিব। এই মুহূৰ্তত আপোনালোকে ৰিজাল্ট পালে ড্ৰাগনটো উইনাৰ হৈছে। আপোনালোকে এনেকৈ গেম খেলি ইনকাম কৰিব পাৰিব। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে কিছুমানে 1 লাখ বা 11,000 788 টকা, কিছুমানের আছে 30,000, কিছুমানের আছে 20,000, কিছুমানের আছে 44,000, 64,000, 14,000 এনেকৈ ইনকাম কৰিছে গেম খেলি। আপুনি ইচ্ছা কৰিলে লাখ টকা ইনকাম কৰিব পাৰিব। এনেকৈ আপোনালোকে এই TeenPattiৰ জৰিয়তে পইচা ইনকাম কৰিব পাৰিব আৰু বোনাছো পাব। ইয়াতে লিখা আছে এড কেছ। যদি আপুনি 500 টকা যদি ইনভেষ্ট কৰে, তেতিয়াহ'লে আপুনি 300 টকা বোনাছ পাব। আৰু লগতে টোটেল গেট আপুনি 800 টকা পাব এইটোৰ জৰিয়তে। আৰু লগতে আপোনালোকে কেনেকৈ ৰেফাৰ কৰিব, ইয়াতে একদম চাইটত লিখা আছে ৰেফাৰ এণ্ড আৰ্ন। ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে 4টা অপশ্যন দিয়া আছে: হোৱাটছআপ, ফেচবুক, ইউটিউব বা এটা মেছেজ ফাইল মেছেঞ্জাৰত পঠিয়াব পাৰিব। বা আপোনালোকে কপি কৰিও আপোনাৰ ফ্ৰেণ্ডক হোৱাটছআপত বা বেলেগ কিবা এপত দিব পাৰিব। মই শ্বেয়াৰ কৰি ৰেফাৰ কৰি মই 223 টকা পাইছোঁ। মোৰ কিন্তু আৰু এটা TeenPattiৰ এপ আছে, এইটো বেলেগ নম্বৰত, আৰু এটা মোবাইল আছে, সেইটো মোবাইলতে আছে। গতিকে মই এইটো নতুনকৈ খুলিছোঁ আপোনালোকক দেখুৱাবৰ বাবে। গতিকে আপোনালোকে এনেকৈ ৰেফাৰ কৰিব আৰু টকাবিলাক ইনকাম কৰিব পাৰিব। মই 8 জনক ৰেফাৰ কৰিছিলোঁ, 230 টকা পাইছোঁ। মই এটা উইথড্ৰল দিছিলোঁ আৰু মই ইমানখিনি উইথড্ৰ কৰিব পাৰিম, কিন্তু মই এতিয়া উইথড্ৰ নকৰোঁ। উইথড্ৰ কেনেকৈ কৰে, ইয়াত উইথড্ৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে দেখিবলৈ পাইছে 223 টকা।
আৰু ইয়াতে একাউণ্ট নম্বৰটো ইনক্লুড কৰা আছে। আপোনালোকে এনেকৈও টকা ইনকাম কৰিব পাৰিব। ইয়াতে উইড্ৰ লিখা আছে, উইড্ৰত ক্লিক কৰিব। মই কিন্তু উইড্ৰ নকৰোঁ, ইয়াতে ক্লিক কৰিলে কিন্তু উইড্ৰ হৈ যাব 50 টকা। মই এতিয়া উইড্ৰ নকৰোঁ। আৰু যদি আপোনালোকে লিংকটো বিচাৰে তেতিয়াহ'লে মই মোৰ ডিছক্ৰিপশ্যনত ইউটিউব চেনেলৰ যিটো ডিছক্ৰিপশ্যন, এই ডিছক্ৰিপশ্যনত দি দিছোঁ। আপুনি লিংকটো ক্লিক কৰি এপটো ডাউনলোড কৰিব। তাৰপিছত মোবাইল নম্বৰ লগ ইন কৰিব। তাৰপিছত আপুনি আপোনাৰ এই ৰিৱাৰ্ডটো পাই যাব। গতিকে আপোনালোকে এনেকৈ ঘৰত বহিয়ে অতি সহজতে লাখ লাখ টকা ইনকাম কৰিব পাৰিব। আজি এইখিনি আছিল ভিডিঅ'। থেংক ইউ।